ৰাজ্যখনৰ আখে পাখে অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত পৰিপূৰ্ণ চৰৈ কেশৱ মহন্তৰ নেতৃত্বত দহ হাজাৰ বিৰোধী তাত সেৱা হৈ থাকিব, সেইখিনিও হৈছে আমাৰ অসম গণ পৰিষদৰ মানুহ। গতিকে বহুত মানুহ ভয়ত অহা নাই, কাৰ ভয়ত অহা নাই, তেখেতলোকৰ ভয়ত আহিব কিহৰ কাৰণে আমি আওকাম কৰিব লাগে। আমি যদি জাতি ভেটি মাটিৰ ওপৰত আমাৰ নিজৰ দলৰ ওপৰত যদি আমাৰ বিশ্বাস আছে, অসম গণতন্ত্ৰ হাতীৰ ওপৰত যদি আমাৰ বিশ্বাস আছে, তেতিয়াহ'লে আমি সকলো কথা আওকাম কৰি সকলোকে আমি নেওচিত সকলোকে বাধা প্ৰয়োগ কৰি পেলাই আমি ইয়াত উপস্থিত হ'ব লাগিব। এটা কথা দুখ থাকে, যিহেতু আমাৰ তাত এখন কমিটি গঠন কৰিলে যিখন ক'বলৈ গ'লে বৰ বেলেগ, গতিকে সেই কমিটিখনত আমাৰ জিলা পৰিষদৰ ডাঙৰীয়া আছে, ইয়াত ডিষ্ট্ৰিক্টৰ আপোনাৰ সভাপতি, প্লেন কমিটি বনালে এখন, কেনেকুৱা প্লেন কমিটি বনালে ক'বই নোৱাৰো আমি, কিন্তু তাত আজিলৈকে আজিৰ তাৰিখত এজনো ইয়াত উপস্থিত হ'ব পৰা নাই, পকেট কমিটি হ'ব। গতিকে আমি নেতৃত্ব ল'ব বিচৰা নাই, মই বাৰ ল'ব বিচৰা নাই, এই 85 চনৰ পৰা 3 নম্বৰ পৰ্যায়ত আজি পৰ্যন্ত আছো, আৰু আজি বৰ অসম গণ পৰিষদে থাকে, মোৰ দেউতাও শ্বহীদ হৈছিল অসম গণ পৰিষদৰ কেইবাজনো কৰিলে। গতিকে বেছি বহলাই নকওঁ, আগন্তুক সময়ত আমাৰ দলে এটা সিদ্ধান্ত ল'ব লাগে। আজি আমি যাক নেতা লৈছো, আমি অতুল বৰা, কেশৱ মহন্ত, ফণীষ্ঠ চৌধুৰী আমি মনে নাই, আৰু নেজানো আমি কাক মানিছো, বৃন্দাবন উচ্চ বৃন্দাবৰীয়া মানিছো, কাক প্ৰাক্তন মন্ত্ৰী অভুৰত মহন্ত, গতিকে আমি একেলগত নেতৃত্ব এটা স্পষ্ট জানিব বিচাৰো যে আগন্তুক দিনত সেইজন সভাপতিক দলিয়াই আমাৰ নতুন সভাপতি কোন হ'ব, সেইটোৱে হ'ব লাগে, আৰু আমাৰ অসম গণ পৰিষদ জনতাতে শক্তিশালী হ'ব। এইখিনিকে কৈ বেছি বহলাই নকওঁ, চমু বক্তব্য লাগে, মই সামৰি মাৰিছো, জয় অসম, জয় অসম, জয় অসম।